আজি ৰাতিপুৱা যেতিয়া মই সাৰ পাওঁ তেতিয়া মোৰ মা মোৰ মূৰৰ শিতানত বহি আছিল মায়ে মোক ক'বলৈ ধৰিলে বন্দিতা তই এতিয়া ডাঙৰ হ'লি মই এটা দৰকাৰী কথাটোক ক'বলৈ আহিছোঁ মই শোৱাৰ পৰা উঠি বহিলোঁ মায়ে মোৰ হাত দুটাত ধৰি ক'বলৈ আৰম্ভ কৰিলে হঠাতে তেওঁ উঠি গ'ল আৰু ৰুমৰ দুৱাৰ খিৰিকীবোৰ বন্ধ কৰি ল'লে মই অবাক হৈ মাৰফালে চাই আছিলোঁ ইয়াৰ আগতেতো মায়ে কেতিয়াও মোৰ লগত এইদৰে কথা পতা নাছিল মা আকৌ বহি ল'লে মায়ে ক'লে মই যিখিনি কথা তোক ক'বলৈ ধৰিছোঁ সেয়া শুনি তই মানি ল'বলৈ টান পাবও পাৰ গতিকে কথাখিনি গুৰুত্ব দি শুনিবি মই মায়ে কিনো ক'ব মিছাতে অলপ বেছি কৰিছে বুলি ভাবিছিলোঁ কিন্তু যেতিয়া মই মাৰ কথা শুনিলোঁ মোৰ হৃদস্পন্দন বন্ধ হৈ যাব যেন অনুভৱ হ'ল এনেকুৱা লাগিছিল মই ভাবিছিলোঁ এইবোৰ কথা মায়ে মোক কিয় কৈছে মোৰ অলপো ভাল লগা নাছিল কথাবোৰ মোৰ মন গৈছিল মাৰ মুখখনত হাতেৰে সোপা দি দিওঁ যেন এনেকুৱা ভাৱ হৈছিল মোৰ আৰু শুনিবৰ ইচ্ছা নাই মোৰ মায়ে ক'লে বন্দিতা এতিয়া তই গাভৰু হ'লি যিমান দূৰ সম্ভৱ হয় তই দেউতাৰ সন্মুখৰ পৰা আঁতৰি থাকিবি তেওঁ তোক ওচৰলৈ মাতিলে নাযাবি তই নিজেই জান যে কিমান ডাঙৰ জুৱাৰী তেওঁ পইচাৰ কাৰণে তোক বেছি দিবও পাৰে যদি কিবা খোৱা বস্তু দিয়ে নাখাওঁ বুলি কবি তোৰ বাবেই মংগল হ'ব মই ক'লোঁ মা প্লিজ মোৰ আগত দেউতাৰ কথা এইদৰে নক'বা মোক দেউতাই প্ৰাণ ভৰি ভাল পায় মায়ে ক'লে মই দেখি আছোঁ আৰু সেই নাটক আৰু সেইবাবেই তোক আঁতৰি থাকিবলৈ কৈছোঁ ইয়াতেই সকলোৰে মংগল মোক দেউতাৰ পৰা আঁতৰি থাকিবলৈ নক'বা বহুত ভাল পায় মোৰ দেউতাই বহুত ভাল মোৰ দেউতা এই বুলি মই খঙেৰে ক'লোঁ মাক আৰু ৰুমৰ দুৱাৰ খুলি ওলাই আহোঁ বাহিৰত মোৰ সৰু ভাই ৰাজু দুৱাৰখনতে কাণ লগাই থিয় হৈ আছিল সি ক'লে মই আগতেই জানিছিলোঁ যে মায়ে তোকহে ভাল পায় সেইবাবেই দুৱাৰ মাৰি মনে মনে তোক খোৱা বস্তু দিছিল মই তাৰ কথাত একো নামাতি মাথো মিচিকীয়া এটা হাঁহি মাৰি আঁতৰি আহিলোঁ দেউতা অফিচৰ পৰা ছুটি কৰি ঘৰলৈ আহিছিল আৰু মোক জোৰ জোৰ কৰি চিঞৰি ক'বলৈ ধৰিলে ক'ত আছ মাজনী মই কি আনিছোঁ চাহিচোন মই দেউতাৰ ওচৰলৈ লৰ মাৰি গ'লোঁ ৰাজু মোৰ লগতেই গৈছিল আমি দুয়োটা দেউতাৰ একদম কাষতে বহিলোঁ দেউতাই জেলেপী উলিয়াই আমাক নিজ হাতেৰে খুৱাই দিলে ভিতৰৰ পৰা চাই থকা মোৰ মায়ে মোক মাতিবলৈ ধৰিলে মই নুশুনাৰ ভাওজুৰি জেলেপী খোৱাত লাগিলোঁ দেউতা গা ধুবলৈ গুচি গ'ল তেতিয়া মা আহি মোৰ হাতত ধৰি টানি আজৰি ৰুমলৈ লৈ গ'ল আৰু গালত এটা চৰ মাৰি দিয়ে আৰু ক'লে মই কোৱা কথা তই কিয় বুজি নাপাৱ মই কৈছিলো যে দেউতাৰ ওচৰত নাথাকিবি কিন্তু তই দেখোন একেবাৰে ওচৰত গৈ বহি ল'লিগৈ মই ক'লো সেইজন মোৰ দেউতা আৰু মই তেওঁৰ ছোৱালী গতিকে দেউতাৰ ওচৰত নবহি আৰু কাৰ ওচৰত বহিব লাগে মায়ে মোক সাৱটি ধৰিলে আৰু ক'লে গোটেই দুখটো মোৰেই তোৰ পৰা মই আচল সত্যটো লুকুৱাই থ'ব নালাগিছিল মই আগতেই সকলো কৈ দিব লাগিছিল মই ক'লোঁ মা এতিয়া আৰু কি কথা জানিবলৈ আছে মোৰ তেনেকুৱাতে দেউতাৰ মাতটো শুনিবলৈ পালোঁ দেউতাই মাতিছে মাজনী আৰু ৰাজু ক'ত গ'লি দুয়োটা মায়ে ক'বলৈ ধৰিলে প্ৰতিজন স্বামীয়ে নিজৰ পত্নীক বিচাৰে ক'ৰবাৰ পৰা আহি কিন্তু তোৰ দেউতাই তোক বিচাৰে কিয় তই এতিয়া সৰু হৈ আছ বুজি পোৱা নাই মই তোক কি ক'ব বিচাৰিছোঁ তেনেকুৱাতে দেউতা সোমাই আহিল ৰুমটোলৈ আৰু সুধিলে কি কথা পাতি আছা আমাক জীয়েক গোট খায় মই কিবা কোৱাৰ আগতেই মায়ে টপৰাই ক'লে এই মূৰটো বিষ হেনো দেউতাই ক'লে ওচৰৰ ফাৰ্মাচীখনৰ পৰাই আহোঁগৈ ব'ল মাজনী মূৰৰ বিষৰ পিল এটা খাই দিলেই ভাল পাবি তেনেতে মায়ে মোৰ হাতটোত ধৰি বাহিৰলৈ লৈ আহিল আহোঁতে দেউতাক কৈ আহিল ভাল হৈ যাব মই দৰৱ দিছোঁ তাইক মই মাৰ ব্যৱহাৰত আচৰিত হৈছিলোঁ কাৰণ আগতেতো মায়ে এনেকুৱা মোৰ লগত কেতিয়াও কৰা নাছিল গধূলি ভাত খোৱাৰ পিছত মায়ে বাচন ধুই আছিল দেউতাই মোক কাষলৈ মাতিলে আৰু মূৰত হাতটো দি সুধিলে এতিয়া ভাল পাইছানে মই পাইছোঁ বুলি মোৰ দুপিয়ালোঁ দেউতাই মায়ে নুশুনাকৈ মনে মনে মোক ক'লে বন্দিতা তই মাৰৰ কথা বতৰাবোৰ শুনি চিন্তা কৰিব নালাগে কাৰণ তেওঁৰ মাথাটোত কি চলি থাকে ময়ে ধৰিব নোৱাৰিলোঁ আজিলৈকে মই মনতে বৰ ভয় খাই আছিলোঁ যদি মায়ে দেউতাৰ লগত থকা আকৌ দেখা পায় বুলি কিন্তু এটা কথা ঠিক আছিল যে মোৰ দেউতা এজন জুৱাৰী আছিল যদিও তেওঁ আমাক খুব সুন্দৰকৈ ধ্যান ৰাখিছিল অফিচলৈয়ো সদায় নিয়ম মতেই গৈছিল ৰাতি ৰাতি প্ৰায়ে দেউতাৰ ৰুমৰ পৰা কাজিয়া কৰাৰ শব্দ শুনিবলৈ পাওঁ আজিও পূৰা কাজিয়া কৰাৰ শব্দ আহিছে ৰাজুৱে মোক সুধিছে বাইদেউ মা দেউতাই সদায় ৰাতি কাজিয়া কিয় কৰে ময়ো একো ৱাদিশ নাপাওঁ তাক ক'লোঁ কিন্তু আজি কাজিয়াখনত বাৰে বাৰে মোৰ নামটো শুনিবলৈ পাইছোঁ মই মনতে অলপ ভয় খাইছিলোঁ পিছদিনা ৰাতিপুৱা দেউতাই একো নোখোৱাকৈয়ে অফিচলৈ গুচি গ'ল মই মাক কাষলৈ গৈ লাহেকৈ মাক সুধিলোঁ মা কালি ৰাতি তোমালোকৰ ৰুমৰ পৰা কাজিয়া কৰাৰ শব্দ আহিছিল কিয় কাজিয়া লাগিছিলানো মায়ে মই সোধাৰ লগে লগে ফেঁকুৰি ফেঁকুৰি কান্দিবলৈ ধৰিলে মায়ে কন্দা দেখি মোৰ বহুত দুখ লাগিছিল বন্দিতা মই তোক আজি এনেকুৱা এটা সত্য ক'বলৈ ওলাইছোঁ যিটো শুনি তই মোক চাগে মাফ কৰিব নোৱাৰিবি তথাপিও কওঁ মোৰ কথা শুনি ল'বি মই এইবোৰ জানি বুজি কৰা নাছিলোঁ সেই সময়ত মই বহুত অসহায় আছিলোঁ পৰিৱেশ পৰিস্থিতিৰ ওচৰত মই উপায়বিহীন হৈহে কৰিবলৈ বাধ্য হৈছিলোঁ মই মাৰ কথাবোৰ শুনি বৰ ভয় খাইছিলোঁ কি ঠিক মায়ে বা কি ক'বলৈ আৰম্ভ কৰিছে এই ভাবি মই মাক ক'লোঁ কথাটোনো কি ভালকৈ খুলি কোৱাচোন মায়ে ক'বলৈ ধৰিলে বন্দিতা তোৰ তেতিয়া দুবছৰ আছিল যেতিয়া তোৰ দেউতাৰ এক্সিডেণ্ট হৈ মৃত্যু হৈছিল মই বহুত ভাল পাইছিলোঁ তেখেতক এই খবৰটো শুনি মই কান্দি কান্দি ভাগৰি পৰিছিলোঁ কিন্তু মোৰ শাহুমায়ে মোক অমংগলীয়া বুলি বহুত গালি খপনি পাৰি ঘৰৰ পৰা উলিয়াই খেদি দিয়ে মোৰ কাৰণেই হেনো তোৰ দেউতাৰা ঢুকাল বুলি মই কান্দি কান্দি হাতে ভৰিয়ে ধৰিলোঁ এই কণমানি ছোৱালীজনীৰ সৈতে মই ক'ত যাম কি কৰিম বুলি কিন্তু মোৰ কোনো কথা শাহুমায়ে নুশুনিলে শেষবাৰৰ কাৰণে তোৰ দেউতাৰ মুখখন চাবলৈকো নিদিলে সেইজনেই আছিল তোৰ নিজৰ দেউতা মই উপায়বিহীন হৈ তোক লৈ মোৰ মা ঘৰলৈ যাওঁগৈ মোৰ মাঘৰৰ অৱস্থা একেবাৰে ভাল নাছিল যেনে তেনে মায়ে লোকৰ ঘৰত কাম কৰি দুবেলা দুসাঁজ খাই আছিল মোৰ ভাইটিয়ে কোনো কাম কাজ কৰা নাছিল তাৰ মাজতে আমি দুজনী আহি যোৱাত মায়ে পোহপাল দিব নোৱাৰা হৈছিল তোক ভোকত নাৰাখোঁ বুলিয়েই ময়ো কাম বিচাৰি ফুৰিছিলোঁ কিন্তু ক'তো কাম পোৱা নাছিলোঁ মোৰ মায়ে ক'লে তই দ্বিতীয় বিয়া কৰাই ল তেতিয়া সকলো অভাৱ দূৰ হ'ব পৰিস্থিতি ইমানেই বেয়া আছিল যে মই মোৰ মাৰ কথা সন্মতি দিলোঁ মায়ে মোৰ বাবে দৰাচোৱাত লাগি গ'ল এদিন প্ৰণৱক আমাৰ ঘৰলৈ লৈ আনিলে মায়ে সি মোক পচন্দ কৰিলে আৰু তোক নিজৰ সন্তানৰ দৰে মৰম কৰিম বুলি কথা দিলে এইদৰেই আমাৰ বিয়া হৈ গ'ল আৰু তোক নিজৰ সন্তানৰ দৰেই মৰম চেনেহ কৰিবলৈ ধৰিলে মোৰ জীৱনৰ পৰা অভাৱ বোলা বস্তুটো দূৰ হৈ গ'ল এদিন মোৰ মায়ে মোৰ ঘৰলৈ আহিছিল আৰু তেতিয়া প্ৰণৱে খুব হুলস্থুল কৰি কাজিয়া কৰি কৈছিল তোৰ মা ইয়ালৈ আকৌ আহিলে তোক পঠাই দিম মোৰ ইয়াত বহুত সন্মান আছে ইমান দুখীয়া বুলি তোৰ মাৰৰ ঘৰ গম পালে মোৰ সন্মান মাটিৰ লগত মিলি যাব গতিকে আহিবলৈ মানা কৰি দিবি মায়ে সকলো শুনি আছিল লাহেকৈ মা উঠি গুচি গ'ল আৰু সেইদিনাৰ পৰা কোনোদিন অহা নাই ময়ো কোনো ধৰণৰ সম্বন্ধ ৰখা নাই সেইখন ঘৰৰ লগত তেওঁৰ পৰা এনেকুৱা ব্যৱহাৰ মই কেতিয়াও আশা কৰা নাছিলোঁ একমাত্ৰ তোক সুৰক্ষিত দেখি মই সকলো বাদ দিলোঁ কিন্তু প্ৰণৱে বহুত দীঘলীয়া প্লেন বনাইছিল বুলি এতিয়া মই লাহে লাহে বুজিব পাৰিছোঁ তোৰ যে নিজৰ দেউতা নহয় এই কথা মোক ক'বলৈ মানা কৰিছিল মই তেখেতৰ এই কথা মানি লৈছিলোঁ তাৰ অলপ দিনৰ পিছত ৰাজুৰ জন্ম হয় মই এইদৰেই ভাবি আছিলোঁ যে প্ৰণৱে তোক নিজৰ দেউতাৰ দৰেই ভাল পায় কিন্তু মই সেয়া ভুল ভাবিছিলোঁ লোকৰ মানুহ কেতিয়াও নিজৰ দেউতা হ'ব নোৱাৰে মই বৰ ভয় খাইছিলোঁ আৰু মাক সুধিলোঁ এতিয়া কি হ'ব মা মায়ে ক'লে অলপ দিন সাৱধান আৰু সতৰ্ক হৈ চলিবি এটা কথা মনত ৰাখিবি প্ৰণৱ তোৰ নিজৰ দেউতা নহয় এতিয়া তই ডাঙৰ হৈছ গতিকে তেওঁৰ পৰা আঁতৰি থাকিবা সেইদৰে কৈ মা মোৰ ওচৰৰ পৰা গুচি গ'ল মই বহুত আঘাত পাইছিলোঁ যিজন মানুহক মই ইমান মৰম কৰিছিলোঁ শ্ৰদ্ধা কৰোঁ মোক ইমান মৰম কৰে সেইজন মানুহ ইমান বেয়া মনৰ হ'ব পাৰেনে মোৰ মন উদাসীনতাৰে ভৰি পৰিছিল আবেলি যেতিয়া দেউতা কামৰ পৰা ঘৰলৈ আহে সদায় মতাৰ দৰে মোক দেউতাই মাতি আছিল মই দেউতাৰ মাত শুনিও বিচনাতে শুই টোপনিৰ ভাও জুৰি আছিলোঁ অলপ দেৰি পিছত মোক মাতি মাতি দেউতা আহি মোৰ ৰুম পায়হি আৰু ক'বলৈ ধৰিলে কি হ'ল আজি মোৰ পুতলাজনী অসময়ত শুই আছে যে মা উধা ঠুকাই আহি মোৰ ৰুম পায়হি আৰু দেউতাক কয় তাইৰ গাটো ভাল নহয় দেউতাই ক'লে ডক্টৰৰ ঘৰলৈ লৈ যাওঁ ব'লা মায়ে ক'লে নাই নালাগে নাযায় তাই দেউতাই মালৈ সন্দেহৰ দৃষ্টিৰে চাবলৈ ধৰিল কিবা এটা ক'ব খুজিছিল ক'ব নাপাওঁতেই মই মাত লগালোঁ দেউতা মই ক'তো নাযাওঁ যাবলৈ মন যোৱা নাই মায়ে তেনেতে ক'লে মই মা ঘৰলৈ এবাৰ যাব খোজোঁ দেউতাক খঙত জ্বলি পকি মাক ক'বলৈ ধৰিলে মই তোমাক কৈছিলোঁ যে মাৰাৰ ঘৰৰ লগত কোনো ধৰণৰ সম্বন্ধ ৰাখিব নোৱাৰিবা বুলি পাহৰি গ'লা নেকি মায়ে ক'লে প্ৰণৱ মোক ইমান শাস্তি নিদিবা দেউতাই ক'লে তাহাঁতৰ লগত সম্বন্ধ ৰাখিলে তুমি মোক এৰিব লাগিব এই বুলি কৈ দেউতা ওলাই গুচি যায় তেতিয়া মা মোৰ একদম কাষ চাপে আহি ক'বলৈ ধৰিলে দেখিলি তোৰ দেউতাৰৰ আচল ৰূপ তেতিয়া মই ভাবিবলৈ বাধ্য হ'লোঁ যাক মই এজন ভাল মানুহ বুলি ভাবি আহিছিলোঁ তেওঁ আচলতে ভাল মানুহ নহয় মোৰ মাক নিজৰ আত্মীয়ৰ লগত সম্বন্ধ ৰাখ ৰখাটো বাধা দিছে সেইদিনা ৰাতি মা আৰু দেউতাৰ বহুত কাজিয়া লাগিল ৰাতিপুৱা মই সুধিলোঁ মাক মায়ে মোক ক'বলৈ ধৰিলে প্ৰণৱেটোৰ সৌন্দৰ্যতাত মুগ্ধ হৈ এক প্ৰকাৰৰ লোভীয়া হৈ পৰিছে সিটোক বহুত পইচাৰ বিনিময়ত এজন মানুহক বেচি দিব খুজিছে মাৰ মুখত এই ধৰণৰ কথা শুনি মই অবাক হৈ পৰিলোঁ আৰু ভয় খাই কান্দিব ধৰিলোঁ সেইদিনাই আমাৰ ঘৰলৈ এজন মানুহ আহিছিল মই মাক সুধিলোঁ কোন হয় এইজন মায়ে ক'লে তোৰ মামা হয় বৰ আচৰিত ধৰণেৰে মানুহজনে মোক চাই আছিল দেখি কিবা ভয় ভয় লাগিছিল মায়ে ক'লে ওচৰলৈ গৈ মাত এষাৰ দি আহ মই আঁতৰৰ পৰাই চাই ৰ'লোঁ ওচৰলৈ যাবলৈ কিবা ভাল লগা নাছিল তেনেতে মোৰ দেউতা কাম চুটি কৰি ঘৰলৈ আহিল আহিয়েই মামাক দেখি খঙত অগ্নিশৰ্মা হৈ বলকিবলৈ ধৰিলে মাক এইটো কিয়াৰ পৰা পঠিয়াই দে নহ'লে ইয়াক মই শেষ কৰি পেলাম মায়ে কান্দিবলৈ ধৰিলে মামা উঠি গুচি গ'ল মাৰ অৱস্থাটো দেখি মোৰ বহুত দুখ লাগিল দেউতাৰ চকুৰ পৰা মই নিজকে লুকুৱাই ফুৰিবলৈ ধৰিলোঁ মই বিচৰা নাছিলোঁ যে দেউতাই মোক বেচি দিয়াটো সকলো সময়তে ভয়ে ভয়ে থাকিবলৈ ল'লোঁ মই দুদিনমানৰ পিছত এদিন ৰাতি মা মোৰ ৰুমলৈ সোমাই আহিল আৰু ক'বলৈ ধৰিলে আজি ৰাতিটোক দেউতাৰে বেচিবলৈ যো যা কৰিছে কিন্তু মই তোক বচাই ল'ম তই চিন্তা নকৰিবি সেই বাসণ্ডটোৰ হাতত মই তোৰ জীৱন ধ্বংস হ'বলৈ এৰি নিদিওঁ এইবুলি কৈ মায়ে ৰুমাল এখন মোৰ নাকত সোপা দি ধৰিবলৈ ধৰিলে আৰু মই অজ্ঞান হৈ পৰিলোঁ যেতিয়া মোৰ হোঁচ আহিল মই নিজকে এটা আচৰিত পৰিৱেশত আৱিষ্কাৰ কৰোঁ মই শোৱাৰ পৰা উঠি বিচনাখনত বহি বহি পৰোঁ মোৰ বহুত ভয় লাগিছিল তেতিয়া ৰাজু আহি মোক সাৱটি ধৰে মই তাৰ লগত ৰুমৰ পৰা বাহিৰলৈ ওলাই আহোঁ আৰু দুৱাৰৰ ওচৰতে মাক বহি থকা দেখা পাওঁ ময়ো গৈ মাৰ ওচৰতে বহিলোঁ আৰু মাক সুধিলোঁ আমি ক'ত আছোঁ মা মায়ে ক'লে ৰাতি দেউতাই তোক বেচিবলৈ লৈছিল মই তেতিয়া তোৰ মামাক ফোন কৰোঁ আৰু মামায়ে গৈ আমাক ইয়ালৈ লৈ আহিল ধন্যবাদ যে সি সময়ত গৈ বচাই আনিলে এতিয়া তোৰ মামাৰ ঘৰতেই আছোঁ একদম সুৰক্ষিত মই মনতে ভাবিলোঁ মই যাক ইমান বিশ্বাস কৰিছিলোঁ শ্ৰদ্ধা কৰিছিলোঁ মোৰ দেউতা যদি ইমান বেয়া মানুহ নহ'লহেঁতেন এই ঘৰখনত বহুত মাইকী মানুহ আছে আৰু মতা মানুহো আছে মোৰ পৰিৱেশটো অলপো ভাল লগা নাছিল আৰু মানুহবোৰৰো কিবা অসংযত অৱস্থাত থকাৰ দৰেই লাগিছিল মোৰ মাও আমাৰ পৰা আঁতৰি আঁতৰি ফুৰিছিল দুদিন খুব ধুনীয়াকৈ পাৰ হৈছিল কিন্তু তৃতীয় দিনা ৰাতি মামা মোৰ ৰুমলৈ আহিল লগত এটা গাখীৰৰ গিলাচ লৈ মামাৰ পিছত মামী ৰৈ আছে মামায়ে মোক গাখীৰৰ গিলাচ খাই ল'বলৈ ক'লে মই মানুহজনক সেইদিনা ভালদৰে লক্ষ্য কৰিলোঁ কিবা অস্য়ত্য মানুহৰ দৰে চকুৰ চাৱনিটো মামীয়ে মোক পিছৰ পৰা গাখীৰখিনি নাখাবলৈ ইংকিত দি আছিল কিন্তু মই মামীৰ কথা নুবুজাৰ ভাও ধৰিলোঁ মামীলৈ মোৰ খং উঠি আছিল অহাৰ দিন ধৰি এদিনো মোক মতা নাই আৰু এতিয়া মামায়ে গাখীৰ খাবলৈ দিয়াত তাই মানা কৰিছে এইভাৱি মই একেটা উশাহতে গাখীৰ গিলাচ খাই দিলোঁ অলপ সময়ৰ পিছত মোৰ চকুত টোপনিয়ে হেঁচি ধৰিছিল আৰু মই শুই গলোঁ যেতিয়া মই সাৰ পাওঁ নিজকৈ বেলেগ এটা ৰুমত আৱিষ্কাৰ কৰোঁ ৰুমটো গোটেই ফুলেৰে আমোল মোলাই গোন্ধাই আছিল আৰু মোক কইনাৰ দৰে সজাই পৰাই কাপোৰ পিন্ধোৱা আছিল কাষতে এজন আদহীয়া মানুহ গভীৰ টোপনিত শুই আছিল মই বৰ ভয় খাইছিলোঁ এইবোৰ মোৰ লগত কি হৈ আছে বুলি ভাবি মই দৌৰি গৈ দুৱাৰখন খুলি দিওঁ তেনেতে দুৱাৰমুখত মামা আহি পায়হি আৰু মোক তাৰ পৰা লৈ আহে মই সুধিলোঁ এইবোৰ কি হৈ আছে মোৰ লগত মামা মামায়ে লাহেকৈ হাঁহি এটা মাৰি ক'লে এইবোৰ আমাৰ ইয়াৰ নিয়ম আমাৰ ইয়াত ছোৱালীবোৰ এইদৰেই থাকে মই মামাহঁতৰ ঘৰ পাই খুব চিঞৰ বাখৰ কৰিলোঁ এই সকলোবোৰৰ কাৰণে মায়ে দাড়ী বুলি কৈ মই গালি পাৰিবলৈ ধৰিলোঁ মায়ে নুশুনাৰ ভাওজুৰি ক'লে এতিয়াৰ পৰা সদায়েই এইবোৰ কাম তই কৰিব লাগিব বেছি এক্টিং কৰি দেখুৱাব নালাগে এইবুলি কৈ মায়ে চিগাৰেট এটা জ্বলাই চকী এখনত বহি খাবলৈ ধৰিলে মই মাৰ এইৰূপ আগতে কেতিয়াও দেখা নাছিলোঁ মই খুব কান্দি আছিলোঁ দুদিন ধৰি একো খোৱা নাছিলোঁ মোৰ মামীয়ে আলেঙে আলেঙে মোক লক্ষ্য কৰি আছিল কেইবাবাৰো তেওঁ মোৰ কাষ চাপি কিবা এটা ক'বলৈ চেষ্টা কৰি আছিল ময়ো কাপোৰ মেলাৰ চলেৰে চাদলৈ উঠি গ'লোঁ অলপ পাছত মামী আহি তাত উপস্থিত হ'লহি মই মামীক দেখি চকু পানী ধৰি ৰাখিব নোৱাৰিলোঁ আকৌ কান্দিবলৈ ল'লোঁ এইবাৰ মামীয়ে মোৰ চকুৰ পানীবোৰ মচি মচি ক'বলৈ ধৰিলে তুমি এইবোৰ কাম কিয় কৰিবলৈ আহিছা তোমাকতো দেখাত এইবোৰ কাম কৰিবলৈ আগ্ৰহী যেন লগা নাই এতিয়াও সময় আছে ইয়াৰ পৰা পলাই যোৱা মই ক'লোঁ ঘৰলৈ গ'লেও একেই কথা মোৰ সতীয়া দেউতাই মোক বেছি দিব বোলে মামী আচৰিত হৈ সুধিলে সতীয়া দেউতা বুলি কোনে ক'লে তোমাক মই ক'লোঁ মায়ে কৈছিল তেতিয়া মামীয়ে ক'লে প্ৰণৱ তোমাৰ নিজৰ দেউতা হয় তোমাৰ মায়ে তোমাক মিছা কথা কৈছে তাইহে তোমাৰ নিজৰ মা নহয় ইহঁতি বহুত বেয়া মানুহ কি ধান্দা কৰে দেখিলাই নহয় তোমাৰ মাহীমায়ে জীয়ৰীতে এইবোৰ কামেই কৰিছিল এজন বহুত ধনী মানুহক ফচাই বিয়াও হৈ গৈছিল বিয়াৰ দুই মাহৰ পিছত তেখেতে তাইক তালাক দিয়ে আৰু তাৰপিছত তোমাৰ দেউতাক তাই নিজৰ জালত ফচাই আকৌ বিয়া সোমায় তেতিয়া তোমাৰ বয়স দুবছৰ আছিল তোমাৰ নিজৰ মাৰ তেতিয়া মৃত্যু হৈছিল তোমাক চোৱা চিতা কৰিবৰ বাবেই প্ৰণৱে তাইক পত্নীৰ মৰ্যদা দি বিয়া কৰি নিছিল কিবা কথাত মনোমালিন্য হৈ প্ৰণৱে মাক দেউতাকক এৰি এইখন চহৰতে থাকিবলৈ লয় বহুত সহজ সৰল তোমাৰ দেউতা তাই চৰিত্ৰৰ বিষয়ে যেতিয়া গম পাইছিল তেতিয়ালৈ ৰাজুৰ জন্ম হৈছিল ল'ৰা ছোৱালীশালৰ বাবেই তেওঁ তোমাৰ মাক সহ্য কৰি আছিল বহুত ভদ্ৰ মানুহজন মই দেউতাৰ বিষয়ে এইবোৰ কথা শুনি বহুত কান্দিছিলোঁ কিয় যে মই মাৰ কথাত ভুল গৈছিলোঁ আৰু দেউতাৰ সকলো মৰম চেনেহ পাহৰি তাইৰ কথাৰ মতেই চলিছিলোঁ মামীয়ে ক'লে এতিয়াও সময় আছে তোমাৰ একো অনিষ্ট কোনেও কৰিব পৰা নাই সেইদিনা সেই আদহীয়া মানুহজনৰ মদৰ লগত মই টোপনি যোৱা দৰৱ মিহলাই দিছিলোঁ আৰু সি সেইবাবেই ৰাতিপুৱালৈকে শুই আছিল কিন্তু বেছিদিন মই তোমাক বচাই ফুৰিব নোৱাৰিম কাৰণ তোমাৰ মামা আৰু মায়ে মোক সন্দেহৰ চকুৰে চোৱা আৰম্ভ কৰিছে গোটেই সত্যটো গম পোৱাৰ পিছত মোৰ দেউতালৈ বহুত মনত পৰিছিল এনেকুৱা লাগিছিল যেন মই দেউতাৰ ওচৰলৈ দৌৰি গুচি যাম মই মামীৰ হাত এখনত ধৰি মামীক সুধিলোঁ আপুনি মোৰ ওপৰত কিয় ইমান দয়া কৰিছে তেতিয়া মামীয়ে ক'লে তোমাৰ দৰে এদিন মোকো ফচুলাই আনি এইখন সাম্ৰাজ্যত নমাই দিছিল তোমাৰ মা আৰু মামায়ে তোমাৰ মা এসময়ত মোৰ খুব ভাল বান্ধৱী আছিল আৰু তাৰেই সুযোগ লৈ মোক ফচাই দিলে এইবোৰ কামত প্ৰথমতে তোমাৰ দৰে মই বহুত কান্দিছিলোঁ কিন্তু মই নিজক বচাব নোৱাৰিলোঁ তোমাক দেখাৰ দিন ধৰি মোক মোৰ মনে কৈছিল তোমাক বচাবলৈ গতিকে মই তোমাক সহায় কৰিছিলোঁ সময় বহুত কম আছে সোনকালেই পলাই যোৱা ইয়াৰ পৰা কাৰণ আজি ৰাতি বেলেগ এজন ধনী মানুহক তোমাক বিক্ৰী কৰিব মোমায়েৰে মামায়ে তোমাৰ মাৰ লগত পাতি থকা শুনি আহিছোঁ এইবুলি কৈ সৰু মোবাইল ফোন এটা মোৰ হাতত দি মামী গুচি গ'ল মই ঘড়ীটোলৈ চালোঁ তেতিয়া আঠ বাজিছে মামা যিকোনো মুহূৰ্ততে আহি ওলাব পাৰে গতিকে মই আৰু দেৰি নকৰি দেউতালৈ ফোন কৰিলোঁ আৰু গোটেই কথাখিনি কৈ দিলোঁ লগতে ঘৰৰ ঠিকনাটো দি দিলোঁ অলপ পিছত দেউতা পুলিচ লগত লৈ আহি পাই গ'লহি মই ৰাজুক মোৰ ওচৰলৈ লৈ আহিলোঁ মাৰ কাষৰ পৰা পুলিচ দেখি মাৰ উশাহ বন্ধ হৈ যোৱাৰ দৰেই হ'ল দেউতাই ৰাজু আৰু মোক লৈ আহিল মা মামাহঁত এতিয়া জেলত আমাক লৈ দেউতা ককা আৰু আইতাৰ ওচৰলৈ আহিল গোটেই কথাবোৰ তেওঁলোকক ক'লে এতিয়া আমি তিনিওটা ককা আইতাৰ লগতেই থাকোঁ জীৱনটো এতিয়া বহুত সুখেৰে কটাই আছোঁ ভগৱানক অশেষ ধন্যবাদ ইমান বিপদৰ পৰা মোক ৰক্ষা কৰিলে আৰু মোৰ ৰিজত সুৰক্ষিত ৰাখিলে বন্ধু বান্ধৱীসকল কাহিনীটো কেনেকুৱা পালে কমেণ্টৰ যোগেদি জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিলোঁ ধন্যবাদ